হেল্ল' গাইজ, কেতিয়াবা বাৰু আপোনালোকৰ পানী ভাত এইবিলাক কিবা খাওঁতে এনেকৈ মানে হিকটি আহিছে নেকি? বা কেতিয়াবা আপোনাৰ আকৌ এনেকৈ আপোনালোকৰ চৰচৰণি আহিছে নেকি? চাওক, হিকটি আৰু চৰচৰণি আহিলে আমাৰ ঘৰৰ মানুহবিলাকে আমাক কি কয় যে বা তোক কিন্তু মনত পেলোৱা মানুহ বহুত আছে দেই, তোক কোনোবাই মনত পেলাই আছে, সেইকাৰণে তোৰ হিকটি বা চৰচৰণি আহিছে, লয় পানীটো খাই দে। তেতিয়া আমাৰ কি হয়, আপোনাৰ হিকটি অহাটো বন্ধ হৈ পেলাই গুচি যায়। কিন্তু সঁচাকৈ বাৰু আমাৰ হিকটি অহাৰ লগত কোনোবাই মনত পেলোৱাৰ কিবা কানেকশ্যন আছে নেকি? এতিয়া আমাৰ লগততো কোনো আৰু নেটৱৰ্ক নাই, চিম নাই আমাৰ গাত ভৰাই থোৱা যে কোনোবাই মনত পেলাব, নেটৱৰ্ক পাই যাব, লগে লগে আমাৰ হিকটি আহি পেলাই গুচি যাব। তেনেকৈ হ'লেতো প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিটো সদায় হিকটি আহি থাকিব, উশাহ লোৱাতকৈ বেছি হিকটি আহি থাকিব। এতিয়া এই আপোনাৰ হিকটি অহাৰ কাৰণ বা আপোনাৰ চৰচৰণি অহাৰ কাৰণ বা আপোনাৰ এই হিকটি আৰু চৰচৰণি আহিলে আপোনালোকে ঘৰতে আপোনালোকে কি কৰিব পাৰে যাতে এই হিকটি বা চৰচৰণিটো আপোনালোকৰ বন্ধ হৈ পেলাই যায়, তাৰ কাৰণে মই আপোনালোকৰ কাৰণে বিশেষ এটা ভিডিঅ' বনাইছোঁ। তো বলক আজি যিটো ভিডিঅ' হয়, ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। চাওক, আমি আপোনাৰ যি বস্তু খাওঁ মানে উশাহ লোৱা হওক বা আপোনাৰ আমি কিবা খাওঁ, ভাত মাছ মাংস ৰুটি পানী যি খাওঁ, এই সকলো বস্তু কিন্তু আমাৰ পেটলৈ যাব। সেই সকলো বস্তু আমাৰ ডিঙিলৈকে কিন্তু এটা ৰাস্তা দি যায়। আৰু ডিঙিত যেতিয়া এটা ৰাস্তা দি যায়, ইয়াত গৈ আপোনাৰ দুটা ৰাস্তা পায়। এটা হ'ল আপোনাৰ হাওঁফাওলৈ উশাহ যোৱাৰ ৰাস্তা, এটা হ'ল আপোনাৰ আমাৰ পেটলৈ যোৱাৰ ৰাস্তা। ঠিক আছে, এতিয়া আপোনাৰ কি হয়, ইয়াতে আপোনাৰ থাকে এপিগ্লটিক্স নামৰ এটা বস্তু, আৰু ই আপোনাৰ কি হয়, ট্ৰেফিক পুলিচৰ নিচিনা কাম কৰে। যদি আমি উশাহ লওঁ, উশাহ ল'লে ই কি কৰে, এই আমাৰ পেটলৈ যিটো মানে আমি যি খাওঁ আমাৰ পেটলৈ যাব লাগে, সেই ৰাস্তাটো ই বন্ধ কৰি দিয়ে যাতে উশাহ আমাৰ হাওঁফাওৱে পায়। আৰু যেতিয়া আমি কিবা বেলেগ বস্তু খাওঁ, ভাত মাছ মাংস ৰুটি খাওঁ, তেতিয়া এপিগ্লটিক্সে আপোনাৰ কি কৰে, এই যিটো আপোনাৰ বতাহ যোৱা ৰাস্তাটো হাওঁফাওলৈ যোনফালেদি বতাহ যায়, সেই ৰাস্তাটো আপোনাৰ বন্ধ কৰি পেলাই দিয়ে যাতে আমাৰ খোৱা বস্তুবিলাক এই আপোনাৰ হাওঁফাওলৈ নগৈ পেলাই আমাৰ পেটলৈ গুচি যায়। এই কামটো কৰে আপোনাৰ এপিগ্লটিক্সে। আৰু এপিগ্লটিক্সক এই কামটো কৰিবৰ কাৰণে কোনে পাৰ্মিশ্যন দিয়ে? ব্ৰেইনে দিয়ে। ব্ৰেইনে কয় যে ঐ এপিগ্লটিক্স, ই কিন্তু কিবা পানী খাই আছে, তই কিন্তু এই তই কিন্তু বতাহ যোৱা ৰাস্তাটো তই বন্ধ কৰি দে, নহ'লে হাওঁফাওলৈ এই খোৱা বস্তুবিলাক গুচি যাব। তেতিয়া লগে লগে এপিগ্লটিক্সে এই ৰাস্তাটো বন্ধ কৰি দিব। আৰু যেতিয়া আমি উশাহটো লৈ লওঁ, তেতিয়া আপোনাৰ ব্ৰেইনে কি ক'ব, ঐ এপিগ্লটিক্স, তই কিন্তু এইটো ৰাস্তা বন্ধ কৰি দে, ই কিন্তু কিবা এনেকৈ উশাহ লৈ আছে, এইফালে গুচি যাব, তই ৰাস্তাটো বন্ধ কৰি দে। তেতিয়া এপিগ্লটিক্সে এনেকৈ কাম কৰে। বুজি পালে আপোনালোকে ইয়ালৈকে? মই যিহেতু ক'লোৱে যে ইয়াক পাৰ্মিশ্যন কোনে দিয়ে, যিহেতু ব্ৰেইনে দিয়ে। এতিয়া কেতিয়াবা আপোনাৰ কি হয়, ব্ৰেইনবিলাক হৈ যায় বিজি। কেনেকৈ বিজি হৈ যায়, কিবা বেলেগ টেনশ্যন হ'ব পাৰে, বা আপোনাৰ কোনোবাই ক'ৰবাত গালি দিলে, বেয়াকৈ ক'লে, বা ক'ৰবাত আপুনি ধৰক ৰাস্তাত ধুনীয়া এজনী ছোৱালী দেখা পাই আহিছে, বা বৰ ধুনীয়া ছোৱালী এজনী দেখা পালোঁ আজি দেই, কিবা বয়ফ্ৰেণ্ড বা আছেনে নাই, ঘৰটো বা ক'ত, ঘৰটো এড্ৰেছটো পালে মই ভাল আছিলে, চালা পতাব পাৰিলে মই ভাল আছিলে, এইবিলাক মানে আপোনালোকে টেনশ্যন লৈ থাকে। এদিন কিন্তু পালে মই ছোৱালীজনীক কিন্তু মই প্ৰপ'জ কৰিম, মানে এনেকৈ এইবিলাক টেনশ্যন মানে আহি থাকে কিবা খাই থকা অৱস্থাত। তেতিয়া মানে ব্ৰেইনটো বেলেগ ফালে বিজি হৈ আছে। তেতিয়া আপোনাৰ কি হয়, এই যিডাল এপিগ্লটিক্স আছে, এপিগ্লটিক্সে ব্ৰেইনক কয় যে এই ব্ৰেইন, ই কিবা এটা খাবলৈ লৈছে, তই মোক পাৰ্মিশ্যন দে, ই কি খাইছে মানে, নে ই উশাহ ল'বলৈ গৈ আছে, নে ই কিবা বেলেগ বস্তু খাবলৈ লৈ গৈ আছে, তই মোক পাৰ্মিশ্যন দে। কিন্তু ব্ৰেইনে পাৰ্মিশ্যনটো দিব নাই, কাৰণ ব্ৰেইন কি হৈ আছে, বেলেগ কিবা কামত আপোনাৰ বিজি হৈ আছে। তেতিয়া আপোনাৰ এপিগ্লটিক্সে খেলি মেলি লগাই দিয়ে, কাৰণ এপিগ্লটিক্সৰ নিজৰ ব্ৰেইন বোলা বস্তুটো নাই। যেতিয়া আপুনি দিব পানীটো খাই পেলাই, সি কি কৰিব, বন্ধ কৰিব লাগিছিলে এইটো ৰাস্তা, ই দিলে বেটাই বন্ধ কৰি এই ৰাস্তাটো। কথাটো বুজি পালে? মানে আপোনাৰ যি খালে পানী যাব লাগিছিলে আপোনাৰ পেটলৈ, গ'ল আপোনাৰ এই হাওঁফাওলৈ। তেতিয়া আপোনাৰ কি হয়, হাওঁফাওৱে কয় এই কি আহিছে, এইটো ইয়ালৈতো বতাহে আহিব লাগে, এই ইয়াক খেদা একদম থামকৈ দিব, ঠেলা মাৰি একদম হাওঁফাওৱে লগে লগে আমাৰ একদম এনেকৈ আপোনাৰ একদম হিকটি আহিবলৈ ল'ব। বুজি পালে এতিয়া? তাৰপৰা লগে লগে আপোনাৰ ব্ৰেইনটো একদম গম পাই যাব, এই এপিগ্লটিক্স তই কি খেলি মেলি লগাইছোঁ, এইটো ইমান একদম জোৰে দেখোন হিকটি আহিবলৈ লৈছে। তেতিয়া এপিগ্লটিক্সে ক'ব, মই ভুল কৰিছোঁ চালা, নিজে কিবা বেলেগ টেনশ্যনত কাৰ বা চিন্তা কৰি আছে কোনো ঠিক নাই, মোক দুখ দিবলৈ আহে। তেতিয়া লগে লগে একদম কি কৰিব, পানী খাব। পানী খোৱাৰ লগে লগে মানে কি হয়, ৰাস্তাটো ক্লিয়াৰ হৈ পেলাই গুচি যায়। আৰু এপিগ্লটিক্সেটো অলৰেডি খুলি দিছে এডাল ব্ৰেইনে কোৱাৰ কাৰণে। তেতিয়া লগে লগে আপোনাৰ এইফালে গুচি আহে। কিন্তু এইটো আপোনাৰ এবাৰ দুবাৰ হিকটি নাহে দেই, হাওঁফাওৱে বহুতবাৰ চাই থাকে, হাওঁফাওৱে যে আৰু আছে নেকি ক'ৰবাত চুকে কোণে লাগি পেলাই, যদি আছে একদম আকৌ ধামকৈ মাৰিব, একদম আকৌ একদম এনেকৈ হিকটি আহি যাব। বুজি পালে? আৰু চৰচৰণিটো কিয় আহে চাওক, এতিয়া আপোনাৰ কোনোবাই ৰাস্তাত যদি কোনোবা এজন মানুহে দম দিয়ে, আপুনি তাক বেছি তাৰ লগত তৰ্কাতৰ্কি নকৰিব, গুচি আহিব ঘৰলৈ। কিন্তু ঘৰত যদি আপোনাক কোনোবাই দম দিবলৈ আহে, তেতিয়া আপুনি তাক কিন্তু একদম পূৰা ৰাম পিটন দিব আপুনি। এতিয়া চাওক, যেতিয়া আপুনি বস্তুটো খাব, মানে ব্ৰেইনটো বিজি হৈ আছে, ছাপ'জ আপুনি কিবা এটা বস্তু খালে, এপিগ্লটিক্সেটো এইটো খেলি মেলি কৰিবই। তেতিয়া আপোনাৰ হাওঁফাওলৈ মানে কি হয়, আপুনি খোৱা বস্তুটো মানে বেছি ভিতৰলৈ সোমাই পেলাই গুচি যায়। মই যেনেকৈ ক'লোঁ, বেছি মানে আপোনাৰ ওচৰলৈকে আহি যায়। তেতিয়া হাওঁফাওৱে মানে ইয়াক চালা আইকাৰ্ড চাইকাৰ্ড নাই, কথা নাই বতৰা নাই, এইটোতো বতাহৰ এড্ৰেছ, ইয়াত বতাহ আহিব, তই চালা কোন আহিছ বুলি একদম খঙতে চালা পুৰা ঠেলা মাৰি দিব, একদম নাকে কাণে মুখে একদম আপোনাৰ ভককৈ আপোনাৰ একদম ওলাই পেলাই গুচি আহিব চৰচৰণি খালে। আৰু তেতিয়া আপোনাৰ একদম মাথাত এনেকৈ টঙনিয়াই দিব, কোনোবাই পানী খাই দিব, আপোনাৰ ভাল হৈ পেলাই গুচি যাব। এতিয়া আমাৰ মানুহবিলাকে উল্টাটো কয় যে তোক কোনোবাই মনত পেলাই আছে, কিন্তু আমাক কোনোবাই মনত পেলোৱা নাই। হিকটি আহিলে বা চৰচৰণি আহিলে আমিহে কাৰোবাক মনত পেলাই থকাৰ কাৰণে, এই এপিগ্লটিক্সে কাম কৰিব নোৱাৰাৰ কাৰণে
মানে আমাৰ চৰচৰনি বা আপোনাৰ হিকটি আহি গুচি যায় আৰু কাৰণ আছে আমি উশাহ ল'বৰ কাৰণে আৰু এৰিবৰ কাৰণে আমাক সহায় কৰা ডায়েফ্ৰাম নামৰ এডাল বস্তু থাকে আপোনাৰ পেটৰ তলতে থাকে ই আপোনাৰ কি হয় এটা মানে পিষ্টনৰ নিচিনা কাম কৰে যেতিয়া আমি মানে উশাহটো লওঁ ই তললৈ গুচি যায় আৰু উশাহটো এৰাৰ সময়ত ই আমাক ই মানে আপোনাৰ হাওঁফাওঁটো ঠেলা মাৰি দিয়ে যাতে আমি উশাহটো এৰিব পাৰোঁ আৰু কেতিয়াবা গেছ এচিডিটি এইবিলাক হোৱাৰ কাৰণে এই ডায়েফ্ৰামডালে মানে ভালকৈ কাম কৰিব নোৱাৰে তাৰ কাৰণে আপোনাৰ হাওঁফাওঁৱে মানে উশাহটো এটা বেলেগ এটা শব্দত মানে উলিয়াই দিয়ে তেতিয়াও আপোনাৰ আমাৰ এনেকৈ হিকটি আহে এতিয়া আপোনাৰ হিকটি আহিলে আপোনালোকে যদি মানে নৰ্মেলিটো আৰু অকণমান হিকটি আহিলে কথা একো নাই কিন্তু বেছিকৈ যদি আপোনালোকৰ হিকটি আহি থাকে হিকটি আহে কেতিয়াবা আমাৰ চাব বেছি টেঙা তিতা এইবিলাক খালেও আমাৰ হিকটি জ্বলা চলা এইবিলাক খালেও আমাৰ হিকটি আহে তেতিয়া আপোনালোকে কি কৰিব ঠাণ্ডা পানী খাব ঠাণ্ডা মানে এইটো নহয় যে একদম পুৰা ফ্ৰিজৰ ঠাণ্ডা অলপমান নৰ্মেল ঠাণ্ডা পানী খাব আৰু 1 চামুচ আপোনালোকে চেনি মুখত লৈ পেলাই তাক একে খাবলৈ নোপোৱা নিচিনা চুবাই একে পেটলৈ পঠাই দিবলৈ কোৱা নাই মই চুপি থাকিব যেনেকৈ আমি কিবা এটা বস্তু চুপি থাকোঁ টেঙা মৰ্টন লৈ যেনেকৈ আমি চুপি থাকোঁ যে তেনেকৈ সেই চেনিখিনি চুপি পেলাই খাবলৈ চেষ্টা কৰিব 1 মিনিটত আপোনালোকৰ হিকটি নাইকিয়া হৈ পেলাই গুচি যাব চ' বুজি পালে আজি ভিডিঅ'টো যে আমাৰ হিকটি কিয় আহে বা আমাৰ চৰচৰণি কিয় আহে আজি বা কোনোবাই সুধিলে ক'ব আৰু যে এইবিলাক বেলেগে মনত পেলোৱাৰ কাৰণে হোৱা নাই মইহে এই ৰাস্তাত এজনী দেখাৰ কাৰণে মনত পেলোৱাৰ কাৰণে এই হিকটিটো আহিছিলে বা হিকটি অহাৰ কাৰণে মই যিটো আপোনালোকক উপায় দিলোঁ সেই উপায়টো আপোনালোকে ট্ৰাই কৰি চাব আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো আজি ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিব থেংক ইউ ধন্যবাদ জয় আই অসম